প্ৰাণজিৎ কলিতাৰ সোঁৱৰণত ৰূপজ্যোতি শইকীয়াৰ এটি কবিতা। আকৌ মই এষাৰ পাম, গাম পুৱতি নিশাৰ গান। তোমাৰ যি গান শুনি সাৰে আছিলোঁ মই, সেই গানতে আজিও উমলি আছা তুমি। মা, অ' মা, বগা কাপোৰখন আঁতৰাই নিদিবি, মানুহে ভুল বুজিব। আৰু তই বাউলি হৈ কান্দিব লাগিব। তুমি সাৰে থকাৰ কথা আছিল আৰু বিলাই দিবলৈ বিচাৰিছিলা এমুঠি এমুঠি জোনাক মানুহৰ মাজত। আল ফুল মৰমবোৰ হাঁহি হৈ ফুলিছিল তোমাৰ চকুত। সেয়ে আমাৰ হিয়াত উমলিছিল ভাল পোৱা। এই ৰূপজ্যোতি, শুন না, বহাগত ঘৰলৈ যাম। মাজুদাৰ বিয়াখন ডাঙৰকৈ পাতিম। ছোৱালীজনী চা, আমাৰ মাজুদাত তেনেই অজলা। তুমিনো কোনখিনিত টেঙৰ আছিলা? বৌ এজনীক বিচাৰি ইমান দূৰলৈ গুচি গলা। তুমি জানিছিলা ভোকৰ ঠিকনা, নিসংগ ৰাতি শিকিছিলা বন্ধুত্বৰ মাজত থকা স্বাৰ্থপৰতা। হোষ্টেলৰ খিৰিকীত চকু থৈ বিচাৰি ফুৰিছিলা জোনাক, আৰু অস্ফুটভাৱে তুমি চিঞৰিছিলা, দেউতাও তই জাননে, ভোক লাগিলে জোনাক খাব পাৰি পেট নভৰালৈকে। গাৰ্লছ হোষ্টেলৰ ৰঙা চুৰিদাৰ পিন্ধা ছোৱালীজনী, যাৰ বাবে তুমি চেৰাই গৈছিলা বন্ধুত্বৰ সীমা। আনক সুখী কৰিবলৈ কিয় পিন্ধিলা নীৰৱতাৰ মুখা? আকাশ এখন গঢ়িব বিচাৰিছিলা আমাৰ বাবে, সেইবাবেই শব্দবোৰক ৰং দিছিলা মেগাজিনৰ পাতে পাতে। মাজ ৰাতি তুমি উচুপিছিলা আৰু কৈছিলা, ডাঙৰ দাও মোক অলপ উশাহ দে, বৰ কষ্ট হয় এযোৰ কাপোৰে, বুকুখন গধুৰ হয় আৰু কাপোৰযোৰ পাতল। তুমি আচলতে সময়বোৰক ধৰি ৰাখিব বিচাৰিছিলা আৰু গুজি দিব বিচাৰিছিলা মা দেউতাৰ হাতত। তহঁতি চাহ, এয়া সাজু পোৱা মক্কা, আৰু কৈছিলা, ৰজা নহলেও আমিবোৰ এতিয়া প্ৰজা নহয়। কিহৰ বাবে এই দুৰন্ত হেঁপাহ? কাৰ বাবে এই দৌৰ? তুমি বুজিয়েই নাপালা। সময় বৰ স্বাৰ্থপৰ, ই আগবাঢ়িব নিদিয়ে কাকো। আচলতে আমিবোৰে হেনো বুজিলো, ভগৱান এনেকৈ আহে চমু এটা বাটেৰে, যাৰ ৰুমাল সান্নিধ্য ৰৈ যায় বুকুত আজীৱন নমৰালৈকে। যাৰৰ ৰাতি তুমি সপোন দেখিছিলা আৰু সপোনতে বিৰবিৰাইছিলা, এদিন ডাৱৰৰ এখন কোমল বিচনা হ'ব। সাধুকতাৰ মাজে মাজে মায়ে মূৰত হাত বুলাই গাব, শিয়ালিয়ে নাহিবি ৰাতি, তোৰে কাণে কাটি লগামে বাতি। মাৰ যে হাতখন ইমান খহটা, সেয়ে হয়তো ডাৱৰৰ বিচনাখন নোহোৱা হৈ গ'ল আমাৰ পৰা। এই কিমাননো আৰু চকু মুদি টোপনিৰ ভাও ধৰা? উঠাচোন, উঠা না। সেয়া চোৱা, ফাগুন আহিছে চোৱা। চাৰিকৰীয়াৰ ঢৌৱে ঢৌৱে পলাশ ফুলিছে ৰঙা ৰঙা। সেই লিখাচোন, লিখা কবিতা এটা লিখা। সোণ পাহি ঐ, মই আকৌ আহিম, মোৰ নামত চাকি নজ্বলাবি সদায় গধূলি গধূলি। চা সোণ পাহি, মই আকৌ আহিম, নজ্বলাবি মোৰ নামত চাকি সদায় গধূলি গধূলি।